হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কেইটামান কুৱেশ্যন লৈ আহিছোঁ। বহুত ইম্পৰ্টেণ্ট হ'ব আহি থকা এক্সামিনেশ্যনবোৰৰ কাৰণে, বিশেষকৈ ইৰিগেশ্যন এক্সামিনেশ্যনৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট হ'ব। গতিকে আৰম্ভ কৰোঁ আহক। ইউনাইটেড ষ্টেটছ ইজ দ্য কাউণ্ট্ৰি উইথ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট GDP। হুইচ কাউণ্ট্ৰি কাম ছেকেণ্ড ইন দ্য গ্ল'বেল GDP ৰেংকিং, গ্ৰছ ডমেষ্টিক প্ৰডাক্টৰ ক্ষেত্ৰত? আমাৰ আমেৰিকা হ'ল সকলোতকৈ ধনী হয়, সকলোতকৈ লাৰ্জেষ্ট GDP আছে। আৰু ছেকেণ্ড কিন্তু কোন আছে? গতিকে ছেকেণ্ড যদি আমি চাবলৈ যাওঁ, ছেকেণ্ড হ'ব চাইনা। গতিকে চাইনা হ'ব শুদ্ধ উত্তৰ, অপশ্যন চি। নেক্সট, আব্দুল আজিজ বৌটেলফিকা দ্য প্ৰেচিডেণ্ট অফ দেশ, আব্দুল কোন আছিলে তেওঁ প্ৰেচিডেণ্ট? গতিকে তেওঁ হ'ল আলজেৰিয়াৰ প্ৰেচিডেণ্ট আছিলে। নেক্সট, নেম দ্য নিউ CEO অফ দ্য ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিল আফটাৰ দ্য ক্ৰিকেট ৱৰ্ল্ড কাপ 2019। মনু চানি হ'ল নতুন CEO আমাৰ ICC-ৰ, সকলোৱে নিশ্চয় জানে। নেক্সট, এক্স CEO এণ্ড MD অফ অশোক লেলেণ্ড, তেওঁ হ'ল বিনোদ কে দাসাৰী, অপশ্যন এ। নেক্সট, নেশ্যনেল কেঞ্চাৰ ইনষ্টিটিউট কোনখন ৰাজ্যত স্থাপন কৰা হৈছে? সেইটো হৈছে অপশ্যন চি, হাৰিয়ানা। নেক্সট, হুইচ ইজ দ্য লিডিং এৰেকানাট প্ৰডিউচিং ষ্টেট ইন ইণ্ডিয়া? সেই তাৰ শুদ্ধ উত্তৰ হ'ব কৰ্ণাটকা। কৰ্ণাটকা তামোলৰ ক্ষেত্ৰত চবতকৈ আগৰণুৱা হয়, কৰ্ণাটকাত সকলোতকৈ বেছিকৈ তামোল উৎপাদন হয়। এইটো বহুতেই ইম্পৰ্টেণ্ট, আমাৰ সকলোৱে ভাবিব পাৰে অসম, কিন্তু অসম নহয়। নেক্সট, নেম দ্য 70-year-old lady ফ্ৰম উৰিষ্যা হু ৱাজ এৱাৰ্ডেড দ্য পদ্মশ্ৰী এৱাৰ্ড ফৰ হাৰ ৱৰ্ক অফ প্ৰিজাৰ্ভিং অফ হাণ্ড্ৰেড অফ টাইপছ অফ পেডি ছিডছ থ্ৰু আউট হাৰ লাইফ। এজনী 70 বছৰীয়া লেডি, তাই গোটেই জীৱনটো বিভিন্ন ধৰণৰ ধানৰ বীজ সংৰক্ষণ কৰি আহিছে, তাৰ কাৰণে তেওঁ পাইছে পদ্মশ্ৰী এৱাৰ্ড। তেওঁৰ নামটো কি হয়? কমলা পূজাৰী হয় তেওঁৰ নাম। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছত হ'ল দ্য ফাৰ্ষ্ট এৰেকানাট টু গেট দ্য জিঅ'গ্ৰাফিক ইণ্ডিকেশ্যন টেক ইন দ্য চিৰচি চুপাৰী, ইন হুইচ ষ্টেট ইজ দ্য চুপাৰী গ্ৰ'ন? চিৰচি চুপাৰী নামৰ এবিধ বিশেষ তামোল, যিটো GI টেগ পাইছে, GI টেগ জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ, মানে বহুতেই ইম্পৰ্টেণ্ট এটা টেগ হয়। গতিকে সেইটো কোন ঠাইৰ হয়? গতিকে সেইটো হ'ল কৰ্ণাটকাৰ হয়। নেক্সট, ইন হুইচ দ্য টম অফ হুইচ অফ দিছ এনচিয়েণ্ট এম্পায়াৰ ইজ লোকেটেড ইন দ্য সাসাৰাম টাউন অফ বিহাৰ ষ্টেট? সাসাৰাম টাউনত কোনটো টম পোৱা যায়? সেইটোৰ উত্তৰ হ'ব চি, শেৰশ্বাহ চুৰি। বহুত ইম্পৰ্টেণ্ট হয়। নিউক্লিয়াৰ কেপেবল চাৰ্ফেচ টু চাৰ্ফেচ ইণ্টাৰকণ্টিনেণ্টেল বেলেষ্টিক মিছাইল ডেভেলপ বাই DRDO ইজ? চাৰ্ফেচ টু চাৰ্ফেচৰ পৰা মাৰিবলৈ, মানে মাটিৰ পৰা মাটিলৈ মাৰিব পৰা বেলেষ্টিক মিছাইলটোৰ নাম, যিয়ে নিউক্লিয়াৰ ৱাৰহেড কেৰি কৰিব পাৰে, সেইটোৰ নাম হ'ল Agni-5। বহুত ইম্পৰ্টেণ্ট। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ এ পাৰ্ট অফ প্ৰচেছ ইনভল্ভ ইন ৱাটাৰ চাইকেল? ৱাটাৰ চাইকেলৰ কোনটো এটা পাৰ্ট হয়? গতিকে তাৰ উত্তৰ হ'ব অপশ্যন এ, ইভাপৰেশ্যন। তাৰপিছত আহিলে ডেফিচিয়েঞ্চি অফ হুইচ মিনাৰেল কজেছ এনিমিয়া? এইটো কুৱেশ্যন আহিছিলে টেটত, গতিকে এইটো আপোনালোকে সকলোৱে জানিব লাগে। এনিমিয়া আইৰণৰ অভাৱত হয়, মানে লোহাৰ অভাৱত এনিমিয়া বেমাৰটো হয়। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ এ কমনলি ইউজ কেমিকেল মেথড ফৰ পিউৰিফাইং ৱাটাৰ? কেমিকেল মেথড, আমাৰ পানী বিশুদ্ধ কৰিবৰ কাৰণে কোনটো মেথড ব্যৱহাৰ কৰা হয় কেমিকেল মেথড? গতিকে সেইটো হ'ব অপশ্যন চি, ক্লৰিন। ক্লৰিনেশ্যন কৰা হয়, মানে ক্লৰিন পানীত এড কৰা হয়। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ দ্য চ'ৰ্চ অফ ফ্ৰেছ ৱাটাৰ? ইয়াৰে তলৰ কোনটো ফ্ৰেছ ৱাটাৰ চ'ৰ্চ হয়? ফ্ৰেছ ৱাটাৰ চ'ৰ্চেছ হ'ল ৰিভাৰ, বাকী ৰিভাৰৰ পানী আমি ল'ব পাৰোঁ, যিটো খোৱাৰ বাবে উপযোগী, সেইটো কথা সোধা হৈছে, ৰিভাৰ হয়। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ এ গুড চ'ৰ্চ অফ ভিটামিন এ? ভিটামিন এৰ গুড চ'ৰ্চটো কি হয়? ফিছ অইল, মানে মাছৰ যিটো তেল হয় সেইটো ভিটামিন এৰ বহুতেই ভাল চ'ৰ্চ হয়, এইটো মনত ৰাখিব।
Sound cannot travel through. Hobdo tolor contour contour mane travel koribo noare. Apnolo hokoloe jane, vacuumor pora, vacuumere sound to travel koribo noare. Both important question, ahibo pare. Next, which form of energy causes a matchstick to ignite into bright flame when the matchstick is stuck against the matchbox surface? যেতিয়া আমি মেচটো জ্বলাওঁ তেতিয়া কোন ধৰণৰ এনাৰ্জি উৎপন্ন হয়? ডেফিনেটলি কেমিকেল এনাৰ্জি, অপশ্যন চি ইয়াতে শুদ্ধ হ'ব। নেক্সট, চি জি এছ ছিষ্টেম অফ মেজাৰমেণ্ট ইউনিট ষ্টেণ্ডছ ফৰ। চি জি এছ ছিষ্টেম আপোনালোকে পঢ়িছিলে, সেইটোৰ মানে মেজাৰমেণ্ট ইউনিট ষ্টেণ্ডছ ফৰ কি সুধিছে? চেণ্টিমিটাৰ, গ্ৰাম, ছেকেণ্ড হ'ব ইয়াৰ উত্তৰটো। নেক্সট, ইন ইলেক্ট্ৰনিক কমিউনিকেশ্যন ছিষ্টেম নইজ ৰেফাৰ্ছ টু। ইলেক্ট্ৰনিক কমিউনিকেশ্যন ছিষ্টেমত নইজ কিহক কোৱা হয়? নইজ কোৱা হয় অপশ্যন এ হ'ব ইয়াৰ শুদ্ধ উত্তৰটো। আনৱান্টেড ছিগনেলছ ডেট টেন টু ডিষ্টাৰ্ব দ্য ট্ৰান্সমিশ্যন এণ্ড প্ৰচেছিং অফ মেছেজ ছিগনেলছ। মানে ছিগনেল পঠাওঁতে যিবোৰ মানে ট্ৰান্সমিশ্যনত ডিষ্টাৰ্ব হয় সেইটোৱে মানে হ'ল নইজ। নেক্সট, ইভাপৰেশ্যনৰ বিষয়ে তলৰ কোনটো শুদ্ধ হয়? ইট ডাজন ডিপেণ্ড আপন হিউমিডিটি লেভেল, ইট ইনক্ৰিজেছ উইথ ইনক্ৰিজ ইন ছাৰ্ফেচ এৰিয়া, ইট ডিক্ৰিজেছ উইথ ইনক্ৰিজ ইন উইণ্ড স্পীড, ইট ডিক্ৰিজেছ উইথ ইনক্ৰিজ ইন টেম্পেৰেচাৰ। ইভাপৰেশ্যনৰ বাষ্পীকৰণ যে হয় সেই তাৰ বিষয়ে তলৰ কোনটো শুদ্ধ সেইটো আহিছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব বি, ছাৰ্ফেচ এৰিয়া বাঢ়ি যায়। ছাৰ্ফেচ এৰিয়া বঢ়াৰ লগে লগে তাৰমানে ইভাপৰেশ্যনটো বাঢ়ে। বহুতেই মানে সহজ এফালৰ পৰা মানে ভাবি চালে, কমন চেন্স লগালে, যিমান ছাৰ্ফেচ এৰিয়া হ'ব বেছি হ'ব সিমানে ইভাপৰেশ্যনটো বাঢ়িব। নেক্সট, প্লাষ্টাৰ অফ পেৰিছ ইজ এ প্ৰডাক্ট অফ মেগনেচিয়াম, এলুমিনিয়াম, কেলছিয়াম, ছডিয়াম। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? প্লাষ্টাৰ অফ পেৰিছ একচুৱেলি কিহৰ হয়? কেলছিয়ামৰ প্ৰডাক্ট হয়। গতিকে প্লাষ্টাৰ অফ পেৰিছ কিহত ব্যৱহাৰ কৰা হয়? কাৰোবাৰ হাড় ভাঙিলে তাত জোৰা লগাবৰ কাৰণে যি প্লাষ্টাৰ কৰি থোৱা হয় সেইটো প্লাষ্টাৰ অফ পেৰিছেৰে লগোৱা হয়, আৰু সেইটো কিহৰ প্ৰডাক্ট হয়? কেলছিয়ামৰ হয়। গতিকে আজিলৈ এইখিনিয়ে। নেক্সট 20টা জি কেৰ কুৱেশ্যন আকৌ মই লৈ আহি আছোঁ। তাৰ কাৰণে আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বাই বাই।